এলজি ফ্রিজ এটা আমার তো আনিলো ফ্রিজটো আমি ফিটিং করি 5 স্টার আছে 1 2 3 4 5 স্টার 5 স্টার এলজি ফ্রিজ মই ফ্রিজটো অকণমান দেখাই দিছো ওয়াও এইটো মানে পুরা আইস এইটো আইস আইস ক্রিম মেকিংয়ে হ'ব ডায়েবেটিছ হ'ব বেছি চেনি খালে তলতে দেখাব লাগিব আমি এফালে এটা দেখুৱাম আৰু এটা ৰুম আছে এই ৰুমটো এই ৰুমটো ইয়াত এজুম শুই আছে এজুমমান শুই আছে এজুম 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 এজুমমান শুই দিছে কিহৰ কাৰণত এখন বিছনাতে উইদাউট ফেচ উইদাউট ফেচ আৰু এই ৱালটো চাওক ৱালটো
wall to ki moja decoration korise eto athua ta ase a eto athua ta bagio athua to main no hoy main bosu to hol wallpaper no hoy wallpaper no hoy eto art koisu eto art hoy wallpaper no hoy eto wallpaper no hoy eto art hoy aru eto art tu amar Arjun dai kore mo Arjun dar heri loke description ot pabo e painting tu khub moja korise aru eto sabe eto kono mane heri no hoy eto wall ote mari dise food bilak je এটো হাতে কৰিছে কি কৈছে কি কৰা বুলি কয় টেক্সাৰ এটো কয় টেক্সাৰ কৰা এটো টেক্সাৰ কৰিছে আৰু আৰু এটো ৰুলাৰ বুলি কয় আৰু এই ফালৰখন এটো হাতে কৰিছে একদম কমপ্লিটলি হাতে কৰিছে এটো গোল্ডেন কালৰ ইউজ কৰিছে আৰু এই কালৰটো খুব ধুনিয়া হৈছে মজা হৈছে ওকে ড্ৰয়িং ৰুমটো এটা টিভি এটা আছে বৰ নামী টিভি নহয় আৰু বিজাত চেনে টিভি নহয় এটো নৰ্মেল আৰু ইয়াত মানে এইটো একচুৱেলি ইনভাৰ্টাৰ এটা লোৱা হৈছে ইনভাৰ্টাৰটো মই দেখুৱাম ইনভাৰ্টাৰ যিটো বডিটো এইটো বডিটো আছে বক্সটো ইনভাৰ্টাৰ বক্সটো ইয়াত আছে এইটো ইনভাৰ্টাৰ আছে ইনভাৰ্টাৰটো কোনটো কোম্পানী হয় এটা প্ৰমো এটা দিলোঁ ইনভাৰ্টাৰটো কোনটো কোম্পানী এইটো কোম্পানীটো কি লাইফলাইন কোম্পানী মজা কভাৰ মজা কভাৰ আৰু এটা মই ইনভাৰ্টাৰটো দেখুৱাম ইনভাৰ্টাৰটো ওপৰত থোৱা আছে ইনভাৰ্টাৰটো ফ'ল' মি মজা লাগে কিন্তু এইটো টাইলস লগোৱা আছে আৰু এইটো ৱালটো দেখিছে টেক্সাৰ কৰিছে কালাৰ খুব মজা কৰিছে আৰু এটা মই বস্তু দেখুৱাম আপোনালোকৰ এটা ইণ্টাৰেষ্টিং বস্তু দেখুৱাম এই লাইটিংটো চাওক লাইটিংটো আমি অফ কৰি দিলে হৈ গ'ল আকৌ এটা বেলেগ এটা কালাৰ দিব একেটাই লাইট আঁতৰটো বগা ৰাউণ্ডটো ব্লু তাৰপিছত আকৌ যদি অফ কৰি দিওঁ আকৌ একেটাই চুইচ এইটো হোৱাইট আহি গ'ল নেক্সট আকৌ অফ কৰি দিওঁ যদি আকৌ এইটো কালাৰ আহি গ'ল মানে এটা খুব সুন্দৰ ডেকৰেশ্যন খুব মজা হৈছে সুন্দৰ হৈছে আমি নেক্সট ৰুমটো দেখুৱাম সেই ৰুমটোত ইনভাৰ্টাৰ বুজি পাইছো অ' এইটো লগ আছে তলা ভাঙি দিম এতিয়া চাবি চাবি তলা ভাঙি দিম নহ'লে এতিয়া চাবিটো খুলি চাবি খুলি আমি নেক্সট এই ৰুমটো লৈ যাত্ৰা কৰিম এই ৰুমটো আছে চাবিটো এইটো চাবিয়ে হব লাগে কাৰণ এই ফালটো এইপাকে আছে আৰু এই ফালটো এইপাকে আছে গতিকে এইটো খাই নাখাই আমি চন্দুকৰ চাবিগাল দি দিলে চাবি ক'ত চাবি অঁ এইটো হ'ব খুব সম্ভৱতঃ এইটো হ'ব ডাঙৰ চাবি আৰু এইটো খাব পাৰি এই চাবিটো খাব পাৰি আমি চাবিটো খুলি জাষ্ট এবাৰ চু কৰি লওঁ খোল খালে এই ৰুমটোলৈ আমি আহিছোঁ লাইটিংটো প্ৰথমতে দি লওঁ লাইটিংটো আছে লাইটিংটো আহিলে আৰু লাইট আছে এইটো এই ৰুমটো মই দেখুৱাইছোঁ আৰু ৰুমটো মই কমপ্লিট দেখুৱাই লৈছোঁ এইফালে এখন টি টেবুল আছে আৰু এইকেইটা আমাৰ যিটো নৰ্মেল এইটো প্লাষ্টাৰ অফ পেৰিছ যিটো কোৱা হয় প্লাষ্টাৰ অফ পেৰিছে নিৰ্মাণ কৰে দেখিছে খুব সুন্দৰ ইণ্ডিয়ান বস্তু হয় এইটো কি হয় এই বস্তুবিলাক এইবিলাক মুকুতা নেকি মুকুতামণি আছে এইটো খুব সুন্দৰ সুন্দৰ মুকুতামণি কালাৰ কৰি দিছে কালাৰ আছে খুব ধুনীয়া মাটিৰ হয় এইটো বস্তুটো মই যিটো ক'লোঁ প্লাষ্টাৰ অফ পেৰিছ এইটো পৰিলে ভাগি যাব আৰু এটা আছে এইটো দেখুৱাইছোঁ গল্ডেন কালাৰ এইটো হয় প্লাষ্টিক নহয় কিন্তু চাউণ্ডটো শুনিছে প্লাষ্টিক নহয় এইটো প্লাষ্টাৰ অফ পেৰিছ হয় পৰিলে ভাগি যাব মাটিত মাটিৰ টাইপৰ বস্তুটো এতিয়া আমি ইনভাৰ্টাৰটো দেখুৱাই লৈছোঁ ইনভাৰ্টাৰটো কৈছোঁ বক্সটো এই বক্সটো ইয়াত লগাব লাগিব এইটোত নহয় একচুৱেলি বেটাৰীটোৰ বক্স এইটো হয় ইয়াৰো আহিছে অঁ মাইক্ৰ'টেক বেটাৰীটো লুমিনাছ হয় লুমিনাছ এইটো লুমিনাছ বেটাৰী বহুত ধুনীয়া লুমিনাছ 200 AH 60 months ৱাৰেণ্টি আছে বস্তুটো আমাৰ সৰ্বসাধাৰণ আমাৰ মানুহ মানুহৰ ঘৰত থকা এইটো হেণ্ড পাম্পটো যদি আপোনাৰ চাইকেলৰ পাম্প দিব লাগে তেনেহ'লে এই পাম্পটোৰ সহায়তে আমি চাইকেলৰ পাম্পবোৰ মাৰোঁ
এই কামকম কৰি আছে কিমান সুন্দৰ কাম কৰি আছে আমুকে এবলা ঠিকা হিচাপে লয় লৈ কিনে গুটে কাম কমপ্লিটলি কামটো কৰে আৰু ইমান ধুনীয়া ধুনীয়া সাব ইমান ধুনীয়া ওয়াল পেপাৰৰ নিচিনা কৈ বস্তু বিলাক মানে কিন্তু ওয়াল পেপাৰ নহয় 3D আৰ্ট হয় আৰু ইফালে মই দেখুৱাইছো কি সুন্দৰ ধুনীয়া ধুনীয়া আৰ্ট আছে আৰু একেবাৰে শেষত কব বিচাৰিছো আপোনালোকক এই ঘৰটো যে নিৰ্মাণ কৰিছে এই ঘৰটো আমাৰ গাঁৱলীয়া এজন সহা খেতিয়কৰ কৃষকৰ ঘৰ অন্য কোনো অভিজাত শ্রেণীর ঘর নহয় আর একে যিজন ব্যক্তি সেই ব্যক্তিজন কেরালাত থাকে এটা প্রাইভেট কোম্পানিত আর প্রাইভেট কোম্পানিত থাকি তেখেতে এই ঘরটা নির্মাণ করেছে সব বহুতো লড়া ছোৱালী কিন্তু কেরালাত যায় কেরালাত গলেও বহুতে কিন্তু কাম সমূহ সম্পূর্ণকৈ নকৰে নিজস্ব পথত গৈ তেওঁ নিজস্ব পৰিয়ালটোৰ কথা চিন্তা কৰি এই ঘরটো নির্মাণ করেছে আগলৈ যদি এনে ভিডিও সমূহ চাব বিচাৰে তেনেহলে আমাৰ চেনেলটো এটি ফলো কৰি থাকক যদি ফেসবুকত চাই আছে আৰু যদি ইউটিউবত চাই আছে আমাৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লগতে মই ভিডিওৰ ডেসক্রিপশনত এটা ফোন নাম্বাৰ দিছো সেই ফোন নাম্বাৰটো হ'ল অর্জুন দাৰ আৰু যদি আপোনালোকৰ ওচৰে পাজৰে কাৰোবাৰ আৰ্ট কৰিবলগীয়া আছে এনে ধৰণৰ তেনেহলে তেখেতৰ নাম্বাৰটোত ফোন কৰিলে নিশ্চয় পাই যাব বাই বাই